Hello friends, more channel Assam Tech Info লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। আজি আমি কথা পাতিম কেনেকৈ আমি ৰেলৱে চাকৰিৰ বাবে আমাৰ পাসপোৰ্ট সাইজ ফটোত নাম আৰু ডেট ইনক্লুড কৰিব পাৰো। সো চাই থাকিব এই ভিডিওটো। So friends, আমি সকলোৱে জানো যে ৰেলৱে ডিপাৰ্টমেন্টত যদি আমি কিবা জবত এপ্লাই কৰিব লাগে তেতিয়া হলে যিখন পাসপোৰ্ট সাইজ ফটো তাত দিব লগা হয় তাত আমাৰ নাম আৰু ডেটটো থকা ম্যান্ডেটৰি হয়। So friends, আজি আমি সাম কেনেকৈ আমি আমাৰ মোবাইলৰ জৰিয়তে পাসপোৰ্ট ফটোত নাম আৰু ডেট ইনক্লুড কৰিব পাৰো। সো তাৰ বাবে আমি এটা এপ ডাউনলোড কৰিব লাগিব। এপটোৰ নাম হ'ল পিকচাৰ্ট। এটো আমি প্লে ষ্টৰত পাই যাম। তাৰ বাবে আমি যাব লাগিব প্লে ষ্টৰত। প্লে ষ্টৰত গৈ আমি ইয়াত সাৰ্চ কৰিম পিকচাৰ্ট বুলি। ওকে, পিকচাৰ্ট বুলি লিখিলে হ'ল চাওক পিকচাৰ্ট ফটো ষ্টুডিও। হেতু টাচ কৰিব। টাচ কৰাৰ লগে লগে এপটো খুল খাব আৰু চাওক এপটো 100 মিলিয়ন মানুহে ডাউনলোড কৰিছে আৰু যদি ৰেটিং পাইছে 4.5 বহুত ভাল ৰেটিং হয় আৰু যিবিলাক ৰিভিউজ আছে ৰিভিউজবোৰ আপোনালোকে চাব পাৰে বহুত ভাল ভাল ৰিভিউজ এপটো লাভ কৰিছে। সো এটো বহুত এটা ভাল ফটো এডিটৰ এপ হয়। সো মোৰ আগৰ পৰা ডাউনলোড কৰি ইনষ্টল কৰা আছে। সো মই জাস্ট এই এপটো ওপেন কৰিম। ওকে, সো এপটো ওপেন কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এখন ইন্টাৰফেস দেখা পাব। চাওক আৰু চাওক তলত আপোনালোকে এটা প্লাস চিন দেখিছে। ডিসকভাৰৰ কাষত এটা প্লাস চিন লিখিছে। ওকে, সেই প্লাস চিনটো আপোনালোকে টাচ কৰিব। টাচ কৰাৰ লগে লগে চাৰিটা অপচন আহিব এডিট, কলাজ, ড্ৰ আৰু ষ্টিকাৰ বুলি। ঠিক আছে, সো তাতে এডিটত আপোনালোকে টাচ কৰিব। টাচ কৰাৰ লগে আপোনালোকৰ গ্যালাৰি যিমানবোৰ ফটো আছে ইয়াত দেখিবলৈ পাব। লগতে কাষত চাওক বেকগ্ৰাউণ্ড বুলি এটা অপচন দেখিছে। বেকগ্ৰাউণ্ডছত আপোনালোকে টাচ কৰিব। টাচ কৰাতে ইয়াত বিভিন্ন ধৰণৰ বেকগ্ৰাউণ্ড আপোনালোকে পাই যাব। ইয়াতে আপোনালোক হোৱাইট বা ব্ল্যাক বেকগ্ৰাউণ্ড সিলেক্ট কৰিব। মই হোৱাইট সিলেক্ট কৰো। সিলেক্ট কৰাৰ লগে লগে হোৱাইট বেকগ্ৰাউণ্ডখন আহি যাব। চাওক হোৱাইট বেকগ্ৰাউণ্ডখন আহি গল আৰু ইয়াতে তলত বহুতবোৰ অপচন আহি গৈছে। ঠিক আছে, তলত অলপমান স্ক্ৰল কৰিব। স্ক্ৰল কৰি দেখা পাব টেক্সট বুলি এটা অপচন। ওকে, সো টেক্সটত টাচ কৰিব। টাচ কৰাৰ লগে লগে ইয়াতে আপোনাৰ নামটো লিখিব। মই মোৰ নামটো লিখি দিছো। হৈ গল। যিটো ফন্ট আছে ফন্টটো মই সিলেক্ট কৰিলো বোল্ড আৰু যিটো কালাৰ আছে কালাৰটো ব্ল্যাক। ওকে, সো মোৰ নামটো হৈ গল। নেক্সট ওপৰত চাওক প্লাস বাটন এটা আছে। প্লাস বাটনৰ ওপৰত টাচ কৰিব। টাচ কৰাৰ লগে লগে আৰু এখন মেনু ওলাই আহিব আৰু তাতে যিটো প্ৰথমতে দেখিছে টেক্সট বুলি টেক্সটত টাচ কৰি দিব। টাচ কৰি দিয়াৰ লগে লগে ইয়াতে ডেটটো দিব যিটো ডেটত আপুনি ফটোটো উঠিছে। ঠিক আছে, সো মই এটা ডেট এটা দি দিছো 12/03/2018. Okay, so 02. Okay, তাৰ পিছত যেটো কালাৰ আছে কালাৰটো মই কৰিলম ব্ল্যাক আৰু যেটো ফন্ট আছে ফন্টটো বোল্ড। ওকে, সো হৈ গল। এটো ইয়াতে দি দিলো। সব মোৰ নাম আৰু ডেটটো ইয়াত দি দিলো। তাৰ পিছত ওপৰত চাওক ওপৰ সাইডে আপোনালোকে দেখা পাব ৰাইট চিনৰ এটা সিম্বল। সেই ৰাইট চিনত টাচ কৰিব। টাচ কৰি দিয়াৰ লগে লগে এখন আপোনালোকৰ হৈ গল। তাৰ পিছত এই তলত যিখন মেনু আছে সেই মেনুখন স্ক্ৰল কৰিব। প্ৰথমত আহিব আৰু ইয়াতে টুলস বুলি এটা অপচন দেখিবলৈ পাব। তাত টাচ কৰিব। টুলসত টাচ কৰাৰ লগে লগে বেলেগ এখন মেনু পপ আপ হ'ব আৰু ইয়াতে যেটো প্ৰথমতে আপোনালোকে দেখা পাইছে ক্ৰপ বুলি হেতু টাচ কৰিব। টাচ কৰাৰ লগে লগে আপোনালোকৰ এখন যিমানখিনি লাগে সেইখিনি আপোনালোকে ক্ৰপ কৰি ল'ব। আপোনাৰ সুবিধামতে যিখিনি আপোনাৰ প্ৰয়োজন সেইখিনি ক্ৰপ কৰি ল'ব। সো মই এইখিনি ক্ৰপ কৰিলো। ক্ৰপ কৰি ওপৰৰ যেটো ৰাইট চিন আছে তাত টাচ কৰিলো। টাচ কৰাৰ লগে লগে চাওক এটো হৈ গল ক্ৰপ আৰু এতিয়া ওপৰত যেটো এটা এৰো সিম্বল এটা দেখিছে তাত টাচ কৰিব। কোনৰ ফালে আছে এড আহিব ক্লোজ কৰি দিব আৰু তলত চাওক সেভ প্ৰাইভেট। সো সেভ প্ৰাইভেটত টাচ কৰি ওপৰৰ ফালে চাওক ডান বুলি আছে ডানত টাচ কৰি দিব। ঠিক আছে, সো হৈ গল ইমেজখন সেভ হৈ গল। এতিয়া আমি যাম গ্যালাৰিত। তাৰ বাবে যাব লাগিব মেনুত গৈ আমি গ্যালাৰিটো সিলেক্ট কৰিব লাগিব। তাৰ পিছত মোৰ পাসপোৰ্ট ফটোখন যত আছে তালৈ যাব লাগিব। চাওক মোৰ পাসপোৰ্ট ফটোখন ইয়াতে আছে ডকুমেন্টস আৰু এইখন হল মোৰ পাসপোৰ্ট ফটো। ওকে, সো এটা সেন্ড কৰিলো। সেন্ড টু পিকচাৰ্ট। এই ফটোখন পিকচাৰ্টলৈ লৈ যাব লাগিব। চাওক পিকচাৰ্টত আহি গল। এতিয়া তলত চাব স্ক্ৰল কৰিব অলপমান টেক্সটৰ কাষত দেখা পাব এড ফটো বুলি। ওকে, সো এড ফটোত টাচ কৰিব। টাচ কৰাৰ লগে লগে আপোনাৰ মোবাইলত গ্যালাৰিত থকা ৰিসেন্ট যিমানবোৰ ফটো আছে গোটেইখিনি ওলাই আহিব আৰু ইয়াতে মই যেটো প্ৰথমতে ফটো বনাইছিলো মোৰ নামটো আৰু ডেটটো দি সেইখন আপোনালোকে দেখা পাব সেকেন্ড নম্বৰত। ঠিক আছে, সো সেইখন টাচ কৰিব। টাচ কৰাৰ লগে লগে আহি গল তলত। তাত ওপৰত যেটো আপোনালোকে দেখা পাইছে এড বুলি এটা অপচন এডত টাচ কৰি দিব। টাচ কৰি দিলে চাওক আপোনাৰ ফটোত আহি গল সেই ফটোখন যিখন মই অলপ আগতে ক্ৰিয়েট কৰি ক্ৰপ কৰিছিলো।
তাৰ পিছত চাওক এইখন এডজাস্ট কৰিলে হ'ল আপোনাক যিমান সাইজত লাগে সেইখন আপোনালোকে এডজাস্ট কৰি ল'ব ওকে চাওক হৈ গ'ল সো কমপ্লিট হৈ গ'ল এইখিনি হোৱাৰ পিছত ওপৰত যেটো ৰাইট চিন আছে হেডালত টাচ কৰিব টাচ কৰি দিয়াৰ লগে লগে হৈ গ'ল গুটেখিনি তাৰ পিছত ওপৰত যেটো এৰো চিন আছে হেডালত টাচ কৰি দিব সেভ আৰু ইয়াতে সেভ প্ৰাইভেটত টাচ কৰিব তাৰপিছত ওপৰত যেটো ডান অপচন আছে ডানত আপোনালোকে টাচ কৰি দিব হৈ গ'ল আপোনালোকৰ দিও ফটোখন ক্ৰিয়েট হৈ গ'ল এতিয়া মই যাম গ্যালাৰীত সো গ্যালাৰী বেক কৰিব তাৰ পিছত যাব পিকচাৰ যেটো ফোল্ডাৰ আছিল পিকচাৰ ফোল্ডাৰত গলে হল তাৰ পিছত চাওক ইয়াতে যিখন প্ৰথম ফটো ক্ৰিয়েট হৈছে চাওক এইখন ফটো মোৰ যেটো পাসপোৰ্ট সাইজ ফটোত মোৰ নাম আৰু ডেট আহি গৈছে আৰু সেইখন যেনেকৈ মই আপলোড কৰিব লাগে যেটো সাইজত আপলোড কৰিব লাগে সেই সাইজতে মই ৰেলৱে যিকোনো জবৰ এপ্লাই কৰিলে এখন মই আপলোড কৰিব পাৰিম ঠিক আছে সো এইটোই হৈছে পিকচাৰ্ট এপটোৰ জৰিয়তে পাসপোৰ্ট ফটোত নাম আৰু ডেট ইনক্লুড কৰা পদ্ধতি মই গুটেখিনি আপোনালোকক দেখুৱাই দিছো স্টেপ বাই স্টেপ তাৰ পিছত যদি আপোনালোকে বুজি নাপায় তেতিয়া হলে মোক কমেন্টত সুধিব পাৰে আৰু এই এপটো ডাউনলোড লিংকটো মই মোৰ ভিডিও ডেসক্ৰিপচনত দি দিছো তাৰ পৰা আপোনালোকে এপটো ডাউনলোড কৰি ব্যৱহাৰ কৰিব পাৰে বহুত এটা ভাল ফটো এডিটিং এপ্লিকেশন হয় আপোনালোকে ইউজ কৰিব পাৰে ঠিক আছে আৰু মোৰ ভিডিওবোৰ চাই যদি আপোনালোকে ভাল পাইছে তেন্তে লাইক কমেন্ট আৰু শেয়াৰ কৰক আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো আজিলৈ এইখিনিয়ে ধন্যবাদ